গাঁও অগপৰ আৰু নৃত্যজাতৰ সমূহ শুভাকাংক্ষীসকলক মই বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু আমাৰ সাংবাদিক বন্ধুসকলক ধন্যবাদ জনাইছোঁ। এই মুহূৰ্তত মানে অনাকাংক্ষিতভাৱেই হওক মই ৰাজনীতিৰ পথাৰত এটা খোজ পেলাম বুলি ভাবিলোঁ মানে মোক আচলতে সকলোৱে অনুৰোধ কৰাত মই আহি এটা খোজ দিলোঁহি। এটা ৰাইজৰ সহায় সহযোগিতা কামনা কৰিছোঁ সকলোৰে আৰু ৰাইজে যদি মোক বিবেচনা কৰে প্ৰাৰ্থী যোগ্য হওঁ বুলি ভাবে মোক যদি ৰাইজৰ কাম কৰাৰ যদি মোৰ ক্ষমতা থকা বুলি ভাবে তেতিয়া ৰাইজে যাতে মোক সহায় সহযোগিতা কৰে তাৰ কাৰণে আশা কৰিছোঁ। সাংবাদিক বন্ধুসকলেও যাতে মোৰ লগত সদায় মানে বন্ধুত্বসুলভভাৱেই হওক নাইবা জ্যেষ্ঠ বুলিয়েই ভাবক মোক তেওঁলোকে যাতে সহায় কৰে তাকে আশা কৰিছোঁ। যুঁজটো ভাবোঁ আমিয়ে জয়যুক্ত হ'ম এইটোৱে ভাবিছোঁ কিয়নো আমি যিহেতু মিত্ৰজোঁট অসম গণ পৰিষদ আছে আৰু বাকী দুটা দল আছে আমি ভাবোঁ আমিয়ে জয়যুক্ত হ'ম বুলি ভাবোঁ। প্ৰেজেণ্টলি মই এতিয়ালৈকে নাজানো কোন কোন হয় জানো তাৰমানে এইমাত্ৰ টিকেটটো পোৱা হ'লে এতিয়া আমি খোজ দিবৰ কাৰণে আমি কিছুমান পৰিকল্পনা কৰিব লাগিব। এতিয়া পটকৈ কোৱা কথা এইটো নহয় আমি এতিয়া হেৰি কৰিব লাগে কেনেধৰণে আমি নিৰ্বাচনত নামিম এইটো ভাবি চিন্তিহে আমি ঠিক কৰিব লাগিব। এতিয়া আমাৰ প্ৰতিদ্বন্দ্বীৰ লগত আমি কেনেকৈ মানে আমি তেওঁলোকৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াম সেইটো আমি অলপ পিছতে ভাবা চিন্তা কৰা হ'ব আমি ভাবিম আৰু যিহেতু মানে এইমাত্ৰ টিকেট পোৱাটো চূড়ান্ত হ'ল বিশেষ এতিয়া মই ক'ব নোৱাৰোঁ আৰু মোক ৰাইজে কৈছে মোৰ লগত থকা শুভাকাংক্ষী আৰু মোৰ দলীয় কৰ্মীসকলে পাৰিম বুলি কৈছে তেওঁলোকৰ সাহসেই মোৰ সাহস মোৰ লগত যদি মোৰ সতীৰ্থ বন্ধুসকল বান্ধৱীসকল আৰু মোৰ আমাৰ দলৰ লগত জড়িত হৈ থকা যুৱ পৰিষদ মহিলা পৰিষদ আৰু আমাৰ যিহেতু মিত্ৰজোঁট সকলোৱে যদি মোৰ লগত থাকে তেতিয়াহ'লে মই নিশ্চয় অধিক সংখ্যক পদ পাম এইটো ভাবিছোঁ। বাদ বিসম্বাদটো মই মানে ইমান ভালকৈ ক'ব নোৱাৰোঁ মই বেছি জড়িত হৈ থকাই নাই আচলতে এই বিষয়টোত কিন্তু তথাপিও মই এইটোৱে ক'ব বিচাৰোঁ আমাৰ মাজত এটা ভালকৈ আলোচনা বিলোচনা কৰা হ'লে হয়তো এইটো পৰ্যায় নাপালেগৈ আৰু অলপমান মানে ভাবি চিন্তি কামখিনি কৰা হ'লে আৰু মই যিহেতু কৈছোঁৱে মই ইয়াত ৰাজনীতিত নাইবা বিধায়ক হিচাপে প্ৰতিদ্বন্দ্বিতা আগবঢ়াম বুলি অলপো ভবাই নাছিলোঁ সম্পূৰ্ণ অনাকাংক্ষিতভাৱে মোলৈ এইটো ৰাইজৰ পৰা হেৰি আহিছে সমৰ্থন আহিছে। মই এই মুহূৰ্তত কি কাম কৰিম বুলি মই ভাবিব পৰা নাই আচলতে হঠাৎ হ'লতো মই এইটো খুব ভাবোঁ মানে ভবাই নাই কিন্তু এই মুহূৰ্ততে মই ভাবোঁ আৰু মহিলা যুৱসকলৰ কাৰণে যে কাম কৰিব লাগিব এইটোৱে মেইন কথা আৰু যিহেতু যুৱ প্ৰজন্মই আমাৰ ভৱিষ্যত যুৱকসকলৰ কাৰণে ভাবিব লাগিব আৰু মহিলাসকল বিভিন্ন ক্ষেত্ৰত নিৰ্যাতিতই হওক নাইবা বিভিন্ন ধৰণে অলপমান তল পৰি থাকে তেওঁলোকক মই আগুৱাই নিয়াৰ কাৰণে মোৰ লগত যদি সতীৰ্থসকল থাকে নিশ্চয় চেষ্টা কৰিম সেইটোও ভাবিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।